নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে পুনৰ স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'লৈ। বন্ধুসকল, আজি দেখাব গৈ আছোঁ। আপোনালোকে থাম্বনেইলটো চাই নিশ্চয় গম পাইছে যে ভিডিঅ'টো কি টপিকত হ'ব। আজি এখন গেট আছে, যিখন গেটত মই বৰ্তমান পেইণ্ট কৰিম আৰু কিহেৰে পেইণ্ট কৰিম, তাতে যিটো স্প্ৰে মেচিন আছে আপোনালোকক মই আগৰ ভিডিঅ'ত দেখাইছিলোঁ, সেই স্প্ৰে মেচিনটোৰ সৈতে মই পেইণ্ট কৰিম, প্ৰাইমাৰ কৰিম যিহেতু। আৰু তাতে কি প্ৰাইমাৰ কৰিম, তাতে নৰ্মেল প্ৰাইমাৰটো নকৰোঁ আৰু এটা ভাল প্ৰাইমাৰ আছে, মই সেইটো প্ৰাইমাৰ কৰিম। কেনেকুৱা ধৰণে কৰোঁ, কি কৰোঁ, গোটেইখিনি দেখা পাব। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। চেনেলটো যদি কোনোবা নতুনকৈ আহিছে, চেনেল ছাবস্ক্ৰাইব কৰি দিব, লগতে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধুসকল, এইখনেই গেট হয় যিখনত আমি এতিয়া বৰ্তমান চিজ আৰু প্ৰাইমাৰ কৰিম স্প্ৰেৰ সৈতে। তো আপোনালোকে ভিডিঅ'টো চাই থাকক। দেখিছে মই আপোনালোক সম্পূৰ্ণ দেখাম। মামৰ গেটখনত দেখিছে যথেষ্ট মামৰ আছে, বহুত মামৰ হৈ গৈছে বৰ্তমান। আৰু এই যিমানখিনি মামৰ আছে মই গোটেইখিনি এই মামৰ এৰুৱাবলৈ মই আপোনালোকে এবাৰ ওচৰৰ পৰা দেখাই দিছোঁ কিমান মামৰ আছে। আপোনালোকে চাওক এবাৰ, দেখিছে বহুত মামৰ আছে। তাৰমানে ইয়াতে বহুত দিন হৈ গৈছে এখন প্ৰাইমাৰ নকৰা, আৰু ইয়াতে বৰ্তমান সম্পূৰ্ণ ভালকৈ চিজ মাৰিব লাগিব। তাৰ কাৰণে আমি চিজ লৈ আহিছোঁ। মই চিজটো দেখাই দিছোঁ আপোনালোকক। এইটো চাওক, 80 নম্বৰ যিটো মিটাৰ চিজ, আইৰণ চিজ বুলি কয়, এইটো চিজ আমি মাৰিম। তো মাৰা আৰম্ভ কৰি দিছোঁ বন্ধুসকল। চাওক এফালৰ পৰা এতিয়া বৰ্তমান চিজ মাৰা আৰম্ভ কৰিছোঁ। কিমান মামৰ ওলাইছে চাওক আপোনালোকে। আৰু এইটো যিমান মামৰ ওলায় গোটেইখিনি ভালকৈ ইয়াক চাফা কৰি লোৱাৰ পিছতহে আমি ইয়াতে প্ৰাইমাৰ কৰিব পাৰিম। গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকক। আমি চিজ টিজ সম্পূৰ্ণ কৰি যাওঁ, তাৰপিছত মই আপোনালোকক দেখাই আছোঁ। আপোনালোকে ভিডিঅ'টো চাই থাকক। Till I get up, time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll have. তো চাওক বন্ধুসকল, এতিয়া আমাৰ চিজ মাৰি সম্পূৰ্ণ হৈ গ'ল। মই চিজ মাৰাখিনি অলপ ফাষ্ট কৰি দিছোঁ ভিডিঅ'টো, গতিকে ভিডিঅ'টো নহ'লে বেছি লম্বা হৈ যাব। দেখিছে গোটেইখিনি এতিয়া চিজ মাৰি কমপ্লিট হৈ গ'ল। এতিয়া আমি তাৰ কাৰণে এতিয়া ৰং বনাই আছোঁ। ইয়াত কি প্ৰাইমাৰ আমি ব্যৱহাৰ কৰিম আপোনালোকক দেখাইছোঁ। প্ৰাইমাৰটো মই দেখাই দিম আপোনালোকক। চাওক, এইটো দেখিছে, এইটো নৰ্মেল প্ৰাইমাৰ নহয়, দেখিছে বন্ধুসকল, ড্ৰকো প্ৰাইমাৰ হয়। আৰু এইটো মানে লোহাৰ কাৰণে বেষ্ট প্ৰাইমাৰ, বহুত ভাল প্ৰাইমাৰ হয়। লগতে এইটো ড্ৰকো থিনাৰ হয়। আমি ইয়াতে ব্যৱহাৰ, ই মানে কি কৰে, সোনকালে ৰংটো শুকোৱাত সহায় কৰে। যিহেতু স্প্ৰে কৰিম, গতিকে এইটো থিনাৰ আমি ব্যৱহাৰ কৰিছোঁ। আৰু ইয়াৰ পিছত আমি এই মেচিনটোত যিটো টেমা আছে তাত ভৰাই ল'ম। তো আপোনালোকে চাই থাকক। দেখিছে সম্পূৰ্ণ এতিয়া ভৰাই লোৱাৰ পিছত আমি মাৰা আৰম্ভ কৰি দিছোঁ, স্প্ৰে ভৰাই লৈ পেলাই। তো এনেকৈ আমি গোটেই যিখন গ্ৰিল আছে গোটেইখন আমি এনেকৈ স্প্ৰে কৰি ল'ম ভালকৈ। আৰু বন্ধুসকল, এটা অনুৰোধ আছে, চেনেলটো যদি কোনোবা নতুনকৈ আহিছে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব, লগতে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। বন্ধুসকল, এই চেনেলটোত আপোনালোকে এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ চাই থাকিবলৈ পাব, কালাৰ সম্বন্ধীয়। আৰু মোৰ যিসকল পুৰণা ছাবস্ক্ৰাইবাৰ আছে তেওঁলোকে জানে নিশ্চয়, তেওঁলোকে গোটেইখিনি কথা জানে কেনেকুৱা ধৰণৰ ভিডিঅ' চেনেলত দিয়া যায়। গতিকে নতুনসকলক কৈছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। তো চাই থাকক ভিডিঅ'টো। Till I get up, time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways, and on we'll go. তো চাওক বন্ধুসকল, গোটেই গেটখন আমি প্ৰাইমাৰ কৰি হৈ গ'ল।
আৰু দেখিছে ৰংটো সম্পূৰ্ণ শুকাই গ'ল, বেছি সময় নালাগিল। আৰু প্ৰাইমাৰটো দিয়া মূল কাৰণ সেইটোৱে। আৰু বন্ধুসকল এনেকৈয়ে প্ৰাইমাৰ কৰা যায় স্প্ৰে। আৰু বন্ধুসকল ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব, লগতে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। তো আজিলৈ সকলোকে বাই বাই।